মহিলাসকলে নিজকে সজাগ কৰাই ৰখাটো কিমান প্ৰয়োজন বাৰু? এই কথাৰ গুৰুত্ব কেতিয়াবা আমি গুৰুত্ব সহকাৰে ভাবি চাইছোনে? আজি আমি এগৰাকী মহিলা সজাই পৰাই নিজকে সুন্দৰকৈ ৰখাটো প্ৰয়োজনীয় হয়নে নহয় তাৰ ওপৰত এই ভিডিঅ'টিত আলোচনা কৰিম। এই কথাষাৰ আপোনালোকক ক'বলৈ যাওঁতে মই লক্ষী চৰিত্ৰত লক্ষীমাৰ এটা গুৰুত্বপূৰ্ণ কথা আপোনালোকক ক'ব লাগিব। কেৱল লক্ষী চৰিত্ৰ বুলিয়েই নহয়, শ্ৰীকৃষ্ণ আৰু সুদামা মিলনত এই লক্ষী চৰিত্ৰটিয়ে এটা সুন্দৰ কথা বৰ্ণনা কৰি থৈ গৈছে যে আমি নাৰীসকলে সজাই পৰাই নিজকে সুন্দৰকৈ ৰাখিব লাগে নে নালাগে। কাহিনীটো ভালদৰে শুনিলে আপোনালোকে প্ৰশ্নৰ উত্তৰ নিজে নিজে পাব। যেতিয়া সুদামাই শ্ৰীকৃষ্ণক লগ কৰিবলৈ গৈ শ্ৰীকৃষ্ণৰ ঘৰ পালেগৈ আৰু শ্ৰীকৃষ্ণই বাৰে বাৰে সোধা স্বত্তেও যে তেওঁ পত্নী বসুন্ধৰাই কৈ পঠিওৱা যে কিবাকিবি ধন সোণ টকা পইচা বা তেওঁলোকৰ অভাৱৰ কথা শ্ৰীকৃষ্ণৰ আগত প্ৰকাশ কৰিবলৈ কোৱা বসুন্ধৰাৰ যিখিনি কথা, সেই কথাখিনি প্ৰকাশ কৰিব পৰা নাছিল শ্ৰীকৃষ্ণৰ আগত, নিজৰ মিত্ৰৰ আগত সেই কথা কৈ নিজকে সৰু কৰিব বিচৰা নাছিল সুদামাই। কিন্তু অন্তৰ্যামী ভগৱান আৰু মা লক্ষীয়ে সকলো কথা বুজি পাইছিল। তেতিয়া মা লক্ষীয়ে শ্ৰীকৃষ্ণক কৈছিল, হে প্ৰভু, আপুনি আপোনাৰ ভক্তৰ দুখ তেওঁ নোকোৱাকৈয়ে জানো দূৰ কৰিব নোৱাৰে। তেতিয়া শ্ৰীকৃষ্ণই কৈছিল, হে প্ৰিয়ে, মই মোক যেতিয়া নিবিচাৰে মই বাৰু কেনেকৈ দিওঁ? ভক্তই মোক বিচাৰি এখোজ আগবাঢ়ক, মই তেনেকুৱা তিনিখোজ আগবাঢ়ি নিজে যাম ভক্তৰ কাষলৈ। তেওঁ মোক মাত্ৰ বিচাৰি এখোজ আহক, মই তেওঁক দিবলৈ তিনিখোজ আগবাঢ়ি যাম। গতিকে হে প্ৰিয়ে, মোকতো বিচাৰিব লাগিব ন দিবলৈ? তেতিয়া শ্ৰীকৃষ্ণই পাকে পকাৰে সুদামাক এই কথা সুধিবলৈ ধৰিলে, বন্ধু, মোৰ ভাবিয়ে নিশ্চয় কিবা বাৰ্তা মোক ক'বলৈ পঠাইছে, কিন্তু তুমি কোৱা নাই। তেতিয়া সুদামাই কৈছিল, সুদামাও যথেষ্ট কৃষ্ণভক্তি আছিল, মিত্ৰ এফালে আৰু তেওঁৰ পৰম আৰাধ্য দেৱতা কৃষ্ণ আনফালে। গতিকে একেজনকে দুয়োটা কথা ক'বলৈ তেওঁ বন্ধু হিচাপে তেওঁৰ ওচৰত সৰু হ'বলৈ টান পাইছিল, কিন্তু তেওঁৰ পৰমাত্মা প্ৰভুৰ চৰণ চিন্তি সেই কথা ক'বও পৰা নাছিল। তেতিয়া শ্ৰীকৃষ্ণই সোধাত সুদামাই কৈছিল, মিত্ৰ, ভাবিয়ে এটা কথাই কৈছিল, তুমি তোমাৰ মিত্ৰ তোমাৰ পৰম ঈশ্বৰ দেৱতা প্ৰভু শ্ৰীকৃষ্ণক একো ক'ব নালাগে, তেওঁ যিহেতু অন্তৰ্যামী ভগৱান, তেওঁ সকলো গম পাব। তেনেকৈ কোৱাৰ লগে লগে শ্ৰীকৃষ্ণই সকলো কথা এনেও আগতে জানিয়ে আছিল, সেইষাৰ কোৱাৰ লগে লগে সেই কথাখিনিৰ যিখিনি পত্নী বসুন্ধৰাই সুদামাক ক'বলৈ পঠাইছিল সেই কথাখিনি তেওঁ জ্ঞাত হোৱা যেন অনুভৱ হ'ল, নক'লেও যেন কৈ পেলালে তেনেকুৱা নিচিনা। তেতিয়া শ্ৰীকৃষ্ণই সকলোখিনি সেই সুদামাৰ গাঁওখন আৰু সুদামাৰ ঘৰখন ৰাজাট্টালিকলৈ পৰিণত কৰিবলৈ, ৰাজনগৰীলৈ পৰিণত কৰাবলৈ বিশ্বকৰ্মা, যি দেৱতাৰ শিল্পী, বিশ্বকৰ্মাক মাতি পঠালে আৰু সেই সুদামাৰ ৰাজ্যখন সুন্দৰ এখন ৰাজ্যলৈ, সুখ শান্তিৰে বাস কৰা ৰাজ্যলৈ পৰিৱৰ্তন কৰিবলৈ বিশ্বকৰ্মাক সজাবলৈ পঠালে। বিশ্বকৰ্মাই সকলোখিনি সজাই পৰাই অহাৰ পাছত তেতিয়া লক্ষীমাক কৃষ্ণই অনুৰোধ কৰিলে, হে প্ৰিয়ে, এতিয়া কিন্তু তোমাৰ পাল, তুমি তাত ধন ধানেৰে উপচাই দিবগৈ লাগিব যিটো সুদামাৰ ৰাজ্য। তেতিয়া লক্ষীয়ে শ্ৰীকৃষ্ণৰ আশীষ শিৰত লৈ সুদামাৰ ৰাজ্যত প্ৰৱেশ কৰিলে। প্ৰথমতে তেওঁ সুদামাৰ ঘৰলৈ গ'লে। সুদামাৰ ঘৰত সুদামাৰ পত্নী বসুন্ধৰাই তেওঁৰ তিনি সন্তানৰ সৈতে আছিল। সুন্দৰ প্ৰজাতিত ফটা চিটা কাপোৰে, মলিয়ন বসনেৰে আৰু নিস্তেজ চেহেৰাৰে বসুন্ধৰাক অকণো শুওৱা নাছিল সেই আট্টালিকাটিত। তেতিয়া লক্ষীয়ে কৈছিল, সকলোখিনি ধন সোণৰ পৰা ধৰি ঐশ্বৰ্য বিভূতি দিয়াৰ পাছত বসুন্ধৰাক কৈছিল, এতিয়া তোমাৰ পাল দেৱী। তেতিয়া বসুন্ধৰাই আচৰিত হৈ সুধিছিল, যিখিনি দিব লাগে আপোনালোকে দিলেই, আৰুনো মোক দিবলৈ কি বাকী থাকিল? তেতিয়া লক্ষীয়ে কৈছিল, আমাৰ নাৰীৰ প্ৰিয় বস্তু, আমাৰ আভূষণ, সৌন্দৰ্য, চিৰ যৌৱনা হ'বলৈ মই তোমাক আশীৰ্বাদ দিব বিচাৰোঁ। তেতিয়া দেৱী বসুন্ধৰাই লক্ষীমাক কৈছিল, হে মা, মই যিহেতু এক দেৱতাক পূজি তেখেতৰ চৰণত সকলো অৰ্পণ কৰি বিবাহত সোমালোঁ, বিবাহ কাৰ্য সম্পূৰ্ণ হোৱাৰ পিছত এগৰাকী নাৰীৰ সৌন্দৰ্য হৈ বা চিৰ যৌৱনা হৈ থাকি কি লাভ? তেতিয়া লক্ষীদেৱীয়ে কৈছিল, আমাৰ সেয়াইতো ভুল, আমাৰ মহিলাসকলৰ তাতেই বহুত ভুল হৈ যায়। আমি সুন্দৰ হৈ থকাটো আমাৰ কৰ্তব্য, প্ৰাকৃতিকভাৱে আমাক যি সৌন্দৰ্য দিছে তাতকৈ সুৱগা চৰাই আমি নিজকে কিমান সুন্দৰ কৰি ৰাখিব পাৰোঁ তাকহে আমি চিন্তা কৰিব লাগে। নিজৰ প্ৰিয়জনৰ মৰম আদায় কৰিবলৈও নিজক সুন্দৰ কৰি ৰখাটো প্ৰয়োজন, নিজৰ মনক শান্তি দিবলৈও, নিজৰ মন প্ৰফুল্লিত কৰি ৰাখিবলৈও নিজকে সুন্দৰ কৰি ৰখাটো খুবেই প্ৰয়োজনীয়। সুন্দৰ এপাহ ফুলৰ দৰে এখন ঘৰত যেতিয়া মহিলাগৰাকীয়ে নিজকে সজাই পৰাই সুন্দৰ কৰি ৰাখে, সেই পৰিৱেশেই সুন্দৰময় হৈ পৰে। গতিকে হে দেৱী, নিজকে সুন্দৰ আৰু চিৰ যৌৱনা কৰি ৰখাটো খুবেই প্ৰয়োজনীয়। তেতিয়া সুদামাৰ পত্নী বসুন্ধৰাই লক্ষীমাৰ কথাৰ অৰ্থ বুজি নিজকে সুন্দৰ আৰু চিৰ যৌৱনা কৰিবলৈ অনুমতি দিলে।
হে মোৰ প্ৰিয় সখীসকল, দেখিলেনে লক্ষীমাৰ মতেও যি ঘৰৰ তিৰোতাই, যি ঘৰৰ মহিলাই নিজকে সজাই পৰাই সুন্দৰ কৰি ৰাখিব পাৰে, সেই ঘৰত লক্ষীদেৱীয়ে নিজে বাস কৰোঁ বুলি তেওঁ প্ৰকাশ কৰি গৈছে তেওঁৰ নিজ মুখেৰে। গতিকে আমি এগৰাকী মহিলাই নিজকে সজাই পৰাই ৰখাটো কিমান প্ৰয়োজন, মই আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে। কোনোবাই কিবা ক'ব, কোনোবাই কিবা নক'ব, সেই কথালৈ গুৰুত্ব দি নিজকে অকণমান হ'লেও সুন্দৰ কৰি ৰখাত কেতিয়াও কুণ্ঠিত নহ'ব। সেইকণ কণযুচি আপুনি কোনোদিনেই নকৰিব, যিমান পাৰে নিজকে সজাই পৰাই ৰাখক। সুন্দৰ কৰি ৰখাৰ অৰ্থ এইটো নহয় যে আপুনি উৎকট কিছুমান প্ৰসাধন ব্যৱহাৰ কৰি দেখিবলৈ ভাৱৰীয়া নিচিনা হৈ থাকক, তেনেকুৱা নহয়। সৌন্দৰ্য এটা স্বতঃস্ফূৰ্তভাৱে আহে এগৰাকী নাৰীৰ পৰা, তাতে যদি অকণমান সৌন্দৰ্যতাও তাতে ৰহণ সনা হয় তেতিয়াহ'লে সেই সৌন্দৰ্য সোণত সুৱগা চৰে। যিগৰাকী নাৰীয়ে নিজকে সজাই পৰাই সুন্দৰ কৰি ৰাখিব পাৰে সেইগৰাকী নাৰীৰ মনো বৰ সুন্দৰ হয়, তেওঁ সৃষ্টিশীল প্ৰতিভা তেওঁ মনত জাগে। নিজক সৌন্দৰ্য কৰি ৰখাটো এটা আৰ্ট, সেই আৰ্ট থকা মহিলাৰ অন্তৰ কেতিয়াও বেয়া হ'ব নোৱাৰে। গতিকে নিজকে সজাই পৰাই ৰাখিবলৈ যত্ন কৰক। সৌন্দৰ্য সুন্দৰ মন এটিতহে সুন্দৰতাই ঠাই পায়। সুন্দৰ মনটিয়ে সদায় সুন্দৰ বস্তু দেখিবলৈ যেনেকৈ বিচাৰে, ঠিক তেনেকৈ নিজকে সুন্দৰ কৰি ৰাখিবলৈ বিচাৰে। ভিডিঅ'টি চাই বাৰু আপোনালোকৰ কেনেকুৱা লাগিল? আশা কৰিছোঁ ভিডিঅ'টি চাই আপোনালোকৰ ভাল লগাৰ লগতে কিছুমান কথাৰে অনুপ্ৰাণিত কৰিব পাৰিছোঁ বুলিও আশা ৰাখিলোঁ। যদি ভাল লাগিছে ভিডিঅ'টি তেতিয়াহ'লে লাইক কৰিব আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰিব। পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ যোগেদি। আজিলৈ আহোঁ, নমস্কাৰ।